তিনিচুকীয়া জিলাৰ বৰডুমচা আৰক্ষীৰ বৃহৎ সফলতা। শাক পাচলি কঢ়িয়াই অনা গাড়ীৰ পৰা জব্দ প্ৰায় 900 গ্ৰাম ফিটা কানি। তিনিচুকীয়া জিলাৰ অসম অৰুণাচল সীমান্তৰ বৰডুমচা থানাৰ আৰক্ষীয়ে নিচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে অভিযান অব্যাহত ৰাখিছে। মাত্ৰ 3 মাহৰ পূৰ্বে বৰডুমচা থানাত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া হিচাপে যোগদান কৰা নিতু চাংমাইৰ নেতৃত্বত প্ৰতিদিনাই চলি আছে ড্ৰাগছ, কানি, হেৰইন, আফিং, ভাং, নিষিদ্ধ সুৰাৰ বিৰুদ্ধে তীব্ৰ অভিযান। যোৱা শনিবাৰে তিনিচুকীয়াৰ পৰা 6 পেকেট হেৰইন জব্দ কৰাৰ পিছত পুনৰ দেওবাৰে জব্দ কৰে প্ৰায় 900 গ্ৰাম ফিটা কানি। বিশেষ গোপন খবৰৰ ভিত্তিত অৰুণাচল প্ৰদেশৰ পৰা কেঁচা শাক পাচলি 52 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে অসমলৈ আনি থকা সময়ত ডিৰা খুনজানত AS 23CC 3136 নম্বৰৰ বাহনখনত অভিযান চলাই মাৰ্ঘেৰিটা মহকুমাৰ আৰক্ষী বিষয়া হেমন্ত কুমাৰ বড়ো আৰু বৰডুমচা থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নিতু চাংমাইৰ নেতৃত্বত অসামৰিক পেচাক পোচাকত যোৱা আৰক্ষীৰ দলটোৱে আৰক্ষীয়ে অভিযান চলাই থকা সময়তে গাড়ীখনৰ দৰজাৰ কাষত থকা মেটত অনা 900 গ্ৰাম ফিটা কানি জব্দ কৰাৰ লগতে আটক কৰে 3জন কানি মাফিয়াক। ধৃত কানি মাফিয়া 3জন ক্ৰমে ডিৰাক আমগুৰি সীমান্ত চেতিয়া, ডিৰাক আমগুৰি ৰংপুৰীয়াৰ উদিত বৰগোহাঁই আৰু 1 নং সৰু ডিৰাকৰ লক্ষী দহতীয়াক বুজন পৰিমাণৰ ফিটা কানিৰ সৈতে আটক কৰি থানালৈ অনাৰ পিছত আৰক্ষীয়ে অধিক তথ্য উদ্ধাৰৰ বাবে মাৰাথন জেৰাই চলায়। ডিগবয়ৰ পৰা বিনন্ত কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। কি ক'ব এনেকুৱা হয়, আমাৰ এটা খবৰ আছিলে যে অৰুণাচল দিশৰ পৰা আমাৰ অসমৰ এই হাইৱেটোৰ যোগেদি বহুত কানি বা জুবিন নিষিদ্ধ ড্ৰাগছ পাৰ হৈ থাকে। হেংখনত আজি আমি চিভিল ৰেছত এটা টীম বনাই এজিবছাৰ লিড কৰিছিলে মাৰ্ঘেৰিটা এজিবছাৰ। আমি কিছুমান জেগাই জেগাই মানুহ থৈ কিছুমান গাড়ী আমি চাৰ্জ কৰিলোঁ আৰু কিছুমান গাড়ী নাম্বাৰো আমি পাইছিলোঁ। এখন গাড়ী আমি চাৰ্জ কৰিছোঁ, গাড়ীখনৰ নাম্বাৰ হৈছে AS 23CC 3136 আৰু সেইখন গাড়ী আমি চাৰ্জ কৰি দৰ্জাৰ ফাঁকত আমি 3 পেকেট কানি, যোনটো অপিয়াম বুলি কয়, সেইটো আমি জব্দ কৰিছোঁ আৰু 3জনক কৰায়ত্ব কৰিছোঁ। আৰু তেওঁলোকৰ নাম হ'ল হিমান্ত চেতিয়া, লক্ষীনাথ দহোতী আৰু উদিত বুঢ়াগোহাঁই। আৰু তেওঁলোকৰ গাড়ীৰ পিছফালে চব্জি লৈ আহিছিলে, চব্জি লৈ আৰু 2জন মানুহ আছিলে। তেওঁলোকে নাজানে যে সেই গাড়ীত এইটো হেৰি আছে, তেওঁলোক বজাৰৰ কাৰণে আহি আছিলে, ভাড়া কৰি লৈ আহিছিলে। বৰ্তমান আমি 3জনক কৰায়ত্ব কৰিছোঁ আৰু তেওঁলোকক খোদপোচ অব্যাহত আছে, পাছত কি আছে দেখা যাব। কিমান পৰিমাণৰ আছিলে তাত? এতিয়া বৰ্তমান আমাৰ পাল্লাটো আহি আছে, আমাৰ গাড়ীতে আছে, জোখমাখ কৰা নাই, জাষ্ট ধৰা হৈছে, এতিয়া আমি জোখমাখ কৰি দিলোঁ। প্ৰায় 800 গ্ৰাম এনেকুৱা কিবা এটা হ'ব।